friends, welcome back to my YouTube channel. Aji Sunday, ami aji pura furibo jam. E amar gutu pura chal ke ulaise. Gutu kot jaba aji? Ha gutu? এয়া পুরা খানা চানা আমি ডিগিত ভৰাই লৈছো আমি আজি পিকনিক খাম গৈ এয়া আমাৰ মাতাশ্ৰী ষ্টাইল মাৰি আহি গ'ল এয়া আমি আজি যাম এয়া মা ধুনু গৰম এয়া আমি আজি ফেমিলি ট্ৰিপত ওলাইছো या साइड का गाजी तेजपुर टू अरुणाचल प्रदेश और आज अपना वे तो देखा अपना लगी या जस्ट अभी घर पर उलाइसो है আমাৰ হজৰাপাৰৰ ৰাস্তা এটো তেলৰ কাটা উঠিছে না এয়া আমি গৈ আছো আমি এটা তেল ভৰাই ললো অলপ পিছত আমি মিছন চাইলি পাম তেল বা পুৰা সিদ্ধা সিদ্ধি গৈ থাকিলে হল বালিপাৰালৈকে তেল কাটাই নয় এই ৰাস্তাটো এক্সিডেন্ট হয় ৰাস্তাটো দেখাম হাতু এয়া আমি তেজপুৰ মিছন চাৰিআলিত ফচি আছো তেজপুৰখনো আজিকালি গুৱাহাটীৰ নিচিনা হৈ গৈছে একদম ইমান ট্ৰেফিক জাম 5 মিনিট হৈ গ'ল ট্ৰেফিকতে আমি ফচি আছো মুনু পুৰা গাড়ী চোৱাত বিজি কি ধৰিলে এখন আমি গৈ আছো মিছন চাৰিআলি পাৰ হৈ গলো আমি যাম অৰুণাচল প্ৰদেশৰ ভিতৰলৈ ক'ত যাম আপোনালোকক দেখাই আছো চাই দেব এতিয়া কৈ নিদিওঁ আমিতো চাই গম পাবই আপোনালোকে বাৰু ক'ত যাই আছে তুমি কি কথা কৰ না মাতে কবলে না photo. Don't forget the way you look me in the eyes. And I keep you in my heart. In my heart is where you are. I still think of you. I want you coming back. I remember when we were staring photo. ৰাতিপুৱা যেনেকা বৰষুণ দিছিলে মোৰ মন চন বেয়া লাগি গৈছিলে যে যোৱা কেঞ্চেল হৈ যাব বুলি না এটা একদম বহুত ধুনীয়া ৱেডাৰ মজা বতাহ মানে গ্লাছ গ্লাছ পিন্ধি লৈছোঁ আৰু নহ'লে যি ডাৱৰীয়া গ্লাছ পিন্ধিব নোৱাৰিম বুলি ভাবিছিলোঁ এতিয়া গৈ আছোঁ পানী হৈ গ'লে পানী নাছিলে काजल की सियाही से लिखी है तूने जाने कितनों की लव स्टोरी यहाँ केसरिया तेरा इश्क है पिया रंग जाऊं जो मैं हाथ लगाऊं दिन बीते सारा तेरी फिक्र में रैन सारी तेरी खैर मनाऊं এয়া আমি বালিপাৰা পাই গ'লোঁ এতিয়া আমি এফালে সিদ্ধা সিদ্ধি সোমাই যাম
বতৰৰ মহিমা ধৰিব পৰা নাই ইফালে যদি ৰ'দ দি আছিল এফালে আকৌ এয়া জোৰছে বৰষুণ দি আছে পুৰা বৰষুণ আহি আছে নাজানো তাত গৈ কি হয় আধা ভগৱানক প্ৰাৰ্থনা কৰোঁ তাত যদি ৰ'দ দি থাকে আমাৰ ফালে ৰ'দ দি আছিলে অলপ এতিয়া তাতো বৰষুণ আগত গৈ নাজানো কি হয় চাই থাকক আপোনালোকক দেখুৱাই আছোঁ আমি এয়া আমি নামেৰি ৰাষ্ট্ৰীয় উদ্যান পাই গ'লোঁ নামেৰি উদ্যান পাৰ হৈ যাম ইয়াত আকৌ ইয়াত বৰষুণ নাই অকণমান ইয়াত এতিয়া মানে ৰাস্তাই ৰাস্তাই বেলেগ বেলেগ ৱেডাৰ দেখি দেখি গৈ আছোঁ এখনেই আকাশ এখনেই পৃথিৱী বতৰ বেলেগ বেলেগ ইয়াত বৰষুণ নাই আমাৰ দেউতা বাইক ইয়ালৈকে পাই গৈছে ইয়াৰে বাইক Vai que é muito isso, আমি ভালুকপুং পাম আৰু 2-3 মিনিট আছে চাওক আকৌ ৱেডাৰ ভাল হৈ গ'ল পৰা ৰ'দ আকৌ মই গ্লাছ আমি ইয়াত আহিছিলোঁ এতিয়া আমি ইয়াতে ৰখি যাওঁ এতিয়া আমি ক'ত পাইছোঁ 12 মাইল এতিয়া আমি 12 মাইল পাইছোঁ 13 মাইল এতিয়া আমি 12 মাইল পাইছোঁ অলপ পিছত আমি ভালুকপুং পাই যাম ইয়াত আকৌ ৱেডাৰ বহুত ধুনীয়া ইয়াত চব পুৰা ৰ'দ গোটেই ৰাস্তা আধা ৰাস্তা বৰষুণ আধা ৰ'দ তেনেকৈ আহিছোঁ আমি বেয়া ভোকো লাগিছে শুনো কি খাবা জুচ খালে পেট ভৰিব গুটু আজি কি কৰিবা তাত গৈ পেলাই কি কৰিবা আহিছা কি বোলে আজি পানীত গা ধুব আহিছে যিমান মানে আচৰ চাপি চাপি আহিছোঁ পুৰা মজা লাগি গৈ আছে এক্সাইটেডবিলাক বাঢ়ি বাঢ়ি গৈ আছে কেতিয়া গৈ পাম 1 year পিছত লাগিছিলে মায়ে ভিডিঅ' কৰিব লাগে কিমান দূৰ আৰু আৰু 5 কিলোমিটাৰমান আছে বোলে এতিয়া আকৌ পুৰা পেক কৰ মা কি কৰিবি আজি নদীত গা ধুলোৱে নদীত গা আমি আহি পাই গ'লোঁ ভালুকপুং পুৰা ট্ৰেফিকত ৰখি আছোঁ চেকিং কৰিব তাতে সোমাই যাম এয়া আমি অসম এৰি অৰুণাচল প্ৰদেশত এণ্ট্ৰি মাৰি দিলোঁ এতিয়া আমি গৈ আছোঁ হেল্ল' ফ্ৰেণ্ডছ এয়া আমি সোমাই গ'লোঁ অৰুণাচল বৰ্ডাৰত এতিয়া আমি গৈ আছোঁ ভালকৈ চাই পাওঁ এইখন আমাৰ গাড়ী একদম মজা লাগিছে আহি লোকেশ্যন বহুত ধুনীয়া কেনেকুৱা লাগিছে পাহাৰবিলাক এইবিলাক ৰাক্ষবিলাকে আহি পোৱাই নাই খোৱা কথাত লাগিলেই ধুনীয়াটো আজি বৰত আছে মাংস নাখাওঁ
মোৰ বট নাই তো দেওবাৰে বট ৰাখো বুলি শুনিছিলোঁ ভাঙি দিব তুমি এই সুমি আছে বোলে মজা লৈছে ভাইটি পুৰা দামী লৈছে কি বতাহটো কেনেকুৱা কি বোলে ইয়াতে আজি কচৰৎ কৰিব আমি পুৰা আহি পাই গ'লো ধুনীয়া এইটো এটা ৱাটাৰফল হয় বহুত ধুনীয়া কিন্তু আমি এইটোত এতিয়া নৰখোঁ আমি অলপ আগলৈ যাম আৰু চাই থাকক আপোনালোকে এয়া আমি আহি পাই গ'লো এইজনীয়ে মই হয় একদম পাহাৰ বগাই বগাই আমি ড্ৰেছ চেঞ্জ কৰিব গৈছোঁ পানীৰ কাৰণে মোবাইলটো লৈ যাব নোৱাৰিলোঁ মোবাইলটো পৰমা হাততে থৈ গ'লোঁ সেইকাৰণে ৱাটাৰফলৰ ওচৰৰ পৰা মই ভিডিঅ' কৰিব নোৱাৰিলোঁ যিখিনি কৰিছোঁ দূৰৰ পৰাই কৰিছে সি চাব আপোনালোকে কেনেকুৱা লাগিছে ক'ব আমি কিন্তু বহুত বেলেগ মজা এনজয় কৰিছোঁ পৰমক ইমান মাতিলোঁ ইমান জোৰ কৰিলোঁ সি নাহিলে আৰু গুটুকো নানিলে পানীখিনি বহুত ঠাণ্ডাৰ কাৰণে কিন্তু মই মা ভণ্টি আৰু ভাইটি বহুত মজা এনজয় কৰিছোঁ পানীখিনি দ নহয় বাট তথাপি নামিবলৈ বেয়া ভয় লাগিছে आ जाओ on the beach यार फोटो मेरी खींच कितनी किस्मत होगी तेरी ये बात न मानी पानी का शोर आजा मेरी बाहों में girl what you waiting for तुझको मैं लेके चलूं फिर प्यारी सी yacht पे हो जाएंगे हम कहीं मैलिबू के शॉट पे पानी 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 सानी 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 आ जाओ on the beach यार फोटो मेरी किस्मत होगी तेरी करते ये बात न माने
গা চা ধুই আহি গ'লোঁ মজা লাগিলে বহুত এনজয় কৰিলোঁ আমাৰ এইটো বৰিং মেন একদম এইবিলাক বেয়া পাই নিজেও নগ'লে পোৱালিও যাবলৈ নিদিলে আমি গা চা ধুই ল'লোঁ আমি অৰুণাচল টিপিত গা চা ধুই ল'লোঁ চাওঁ কি ধুনীয়া পানী কি ধুনীয়া মজা লাগিলে আজি মই ফাৰ্ষ্ট টাইম এনেকৈ পানী ধুই কৰিছোঁ সব বস্তুৱে মোৰ কাৰণে ফাৰ্ষ্ট টাইমে আহিছে এতিয়া লাহে লাহেকৈ এনজয়বিলাক কৰিম আপোনালোককো দেখাম শ্বেয়াৰ কৰিম আপোনালোকে চাই থাকিব আমি ঘৰতে চিকেন ভাত আৰু কিবা কিবি বনাই লৈ আহিছোঁ এতিয়া ক'ৰবাত আমি পিকনিকৰ স্পট এটা পালে ৰখি দিম আৰু তাতে খাই দিম ধুনীয়াকৈ এতিয়া আমি গৈ আছোঁ বহুত এনজয় কৰিলোঁ কেনেকুৱা লাগিলে মা ভাল লাগিলে মা আজি ফাৰ্ষ্ট আহিছে সেইটো চাওক এয়া আমি অলপমান ৰখিছোঁ ইয়া ফটো চটো উঠিবৰ কাৰণে ইজনী গৈছে বহুত মজা লাগিলে এই পাহাৰটো চাওকচোন ইমান ওখ মানে ডাৱৰত গৈ লাগি আছে ইমান ধুনীয়া লাগিছে আমি ইয়াৰ পৰা দেখিছোঁ কিমান দূৰত আছে চাগে আমাৰ পৰা এই পাহাৰটো মজা এনজয় কৰিলোঁ পানীখিনি বহুত বেছি ঠাণ্ডা সেইকাৰণে গুটি নিনিলোঁ মুনু সেইকাৰণে কান্দি আছে তাৰ বেমাৰ হৈ আছে আৰু তাৰ কাইলৈ এক্সাম আছে সেইকাৰণে নিনিলোঁ তাক মুনুক তাক কেতিয়াবা বেলেগত পানীত গা ধুৱাম আমি এতিয়া 12 মাইলত আহিছোঁ আমি ইয়াতে পিকনিক খাম আমি ঘৰৰ পৰা চব বনাই মেলি আনিছোঁ মুনুৱে ৱাটাৰফলত গা ধুব নোৱাৰা কাৰণে তাক ইয়াত লৈ আহিছোঁ চাওক Ready? এয়া আমি আজি পিকনিক খাইছোঁ ৰেডিমেড পিকনিক ঘৰৰ পৰা বনাই লৈ আহিছোঁ হাই কৰি দিয়া এতিয়া কি খাই আছোঁ কি ঠাণ্ডা এইটো এয়া চালাড কাটি আছোঁ এয়া গাড়ী ডিগিত মাংস আৰু ভাত লৈ আহিছোঁ প্ৰেছাৰ কুকাৰত পূৰা এতিয়া এয়া সিজোৱা ডিম খাই লওঁ এটা এটা কোনো লোৱা বনৰ ওপৰত বনত বহি ভাত খোৱাকে বনভোজ বোলা হয় এয়া সালাড কাটি আছোঁ পুৰা একদম আজি পুৰা খাম টেষ্টি কৰি মায়ে অলপ মুনুৱে তিয়হ খাই বহুত ভাল পায় ময়ো ভাল পাওঁ এইটো আচাৰ এইটো বিহুৱাই অকণ পুচ কৰি দিবি এ আমি আজি পুৰা বনভোজ খাইছোঁ বনৰ মাজত এয়া একদম পুৰা ভোট জলকীয়া আচাৰো লৈ আহিছোঁ এয়া পুৰা মাংস মায়ে ঘৰৰ পৰা বনাই আনিছে টেষ্টি কৰি মোৰ মায়ে বা তোমালোকে অকলে অকলে খালা না মোক নিদিয়া জলকীয়া এইখন মোৰ য়েল্ল'খন হাই তুমি হাই দিয়া দুনু দুনু গুটু হ'ব আমাৰ খাদ্য মন্ত্ৰীয়ে একদম টিফিনতে মাৰি দিলে পুৰা আমাৰ গুটুক মাম খোৱা তুমি বেটা মাম খোৱা চুমি বা চুমি আৰু লোৱা তুমি মোৰখিনি লাগিব নেকি লোৱা চুমি লোৱা লোৱা এয়া এতিয়া খানা পিনা আমাৰ চব হৈ গ'ল এতিয়া আমি ঘৰলৈ বুলি ওলাই দিম বহুত মজা লাগিলে আজি বহুত এনজয় কৰিলোঁ গোটেই পানী নিগাতে কেনেকৈ লাগিলে বহুত ধুনীয়া আকৌ আনি ইয়াতে এখন গা ধুৱাই দিলোঁ
অলপমান ভাত কুকাৰত বাচি গৈছিল ভাবিলোঁ ঘৰত গৈ এনেই পেলাই দিয়া সলনি নামেৰি কাষত ইমানবিলাক বান্দৰ থাকে তেওঁলোকক দি যাওঁ আশীৰ্বাদ পাম এয়া তেওঁলোকক দিছোঁ ইমান ধুনীয়াকৈ বুটলি লৈ গৈছে একদম মানুহৰ নিচিনা বহুত ভাল লাগে একদম আহাৰ শেষত কিবা এটা ভাল কাম কৰি মনটো শান্তি পাইছে আৰু আজি ইমানেই আছিলে ইমানতে ভিডিঅ'টো সামৰিছোঁ প্লিজ ভিডিঅ'টো চাব আৰু প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব Thank you so much for watching my video.